নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা সুখৰ খবৰ। টিভি জগতৰ এগৰাকী বলিষ্ঠ অভিনেত্ৰী দিব্যা ভাটনাগৰ আৰু নাই। কোভিডত আক্ৰান্ত হৈ কিছুদিন ধৰি চিকিৎসালয়ত ভৰ্তি হৈ আছিল আৰু তাৰ পাছতেই অক্সিজেনৰ পৰিমাণ কমি যোৱাৰ বাবে ইতিমধ্যে ইহ সংসাৰৰ পৰা মেলানি মাগিছে জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টিভি জগতৰ জনপ্ৰিয় অভিনেত্ৰী দিব্যা ভাটনাগৰ আৰু নাই। কেইবাদিনো ধৰি হস্পিটেলত মৃত্যুৰ সৈতে যুঁজি আছিল অভিনেত্ৰী দিব্যা ভাটনাগৰে। টিভি চিৰিয়েল এ ৰিয়েষ্টা ক্যা কেহলাতা হেত গুলাব চৰিত্ৰত অভিনয় কৰিছিল দিব্যাই। পূৰ্বে কোভিড আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল দিব্যা ভাটনাগৰ আৰু 34 বছৰ বয়সত মৃত্যু হ'ল দিব্যা ভাটনাগৰৰ। এগৰাকী সুপ্ৰতিভ প্ৰতিভাক হেৰুৱালে বিশ্ববাসীয়ে। অক্সিজেনৰ পৰিমাণ কমি যোৱাৰ বাবে জটিল হৈ পৰিছিল স্বাস্থ্যৰ অৱস্থা আৰু আজি পুৱতি নিশা 3 বজাত মৃত্যু হ'ল দিব্যা ভাটনাগৰৰ। চিকিৎসালয়তে ইহ সংসাৰ ত্যাগ কৰিলে দিব্যা ভাটনাগৰে। টিভি জগতৰ জনপ্ৰিয় অভিনেত্ৰী দিব্যা ভাটনাগৰ আৰু নাই। জনপ্ৰিয় ধাৰাবাহিক এ ৰিষ্টা ক্যা কেহলাতা হেত গুলাব চৰিত্ৰত অভিনয় কৰি দৰ্শকৰ মাজত এক সুকীয়া আসন সাজিছিল দিব্যা ভাটনাগৰে। আৰু কোভিড আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল দিব্যা ভাটনাগৰ এখন চিকিৎসালয়ত আৰু তাৰ পাছতেই অক্সিজেনৰ পৰিমাণ কমি যোৱাৰ বাবেই 34 বছৰীয়া এইগৰাকী মোহময়ী অভিনেত্ৰী আৰু এইখন সংসাৰত নাই। এইগৰাকী মোহময়ী অভিনেত্ৰীৰ বিয়োগত এতিয়া শোকৰ ছাঁ পৰিছে সৰু পৰ্দাৰ শিল্পীসকলৰ মাজত। জনপ্ৰিয় টিভি ধাৰাবাহিক এ ৰিষ্টা ক্যা কেহলাতা হেত গুলাব চৰিত্ৰত অভিনয় কৰি ৰাইজৰ মাজত আত্মপ্ৰকাশ কৰিছিল দিব্যা ভাটনাগৰে আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অভিনয়ৰ লগত জড়িত প্ৰতিষ্ঠানসমূহতো তেওঁ আগবঢ়াইছিল বিভিন্ন অভিনয়ৰ ক্লাছ। আৰু 34 বছৰ বয়সত মৃত্যু হ'ল দিব্যা ভাটনাগৰৰ আৰু দিব্যা ভাটনাগৰৰ অকাল বিয়োগত এতিয়া শোকত ভাগি পৰিছে সৰু পৰ্দাৰ সকলো শিল্পী কলা কুশলী। সুপ্ৰতিভ প্ৰতিভা দিব্যা ভাটনাগৰৰ মৃত্যু সৰু পৰ্দাৰ শিল্পী কলা কুশলীসকলৰ বাবে এক অপূৰণীয় ক্ষতি বুলি এতিয়া একাংশই উল্লেখ কৰিছে আৰু বিভিন্নজনে এতিয়া শোকবাৰ্তা প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। শোক সন্তপ্ত পৰিয়ালবৰ্গলৈও সমবেদনা জ্ঞাপন কৰিছে।